হাৰমনিক অচিলেটৰ এটা লওঁ আহা ইয়াৰ বাবে শক্তি হৈছে ধৰি লোৱা যে ই প্ৰসাৰ এৰ সৈতে অচিলেটিং হৈ আছে এইটো এটা শক্তি এক অৰ্ধকে এ স্কুৱেৰ হিচাপে দিয়া হয় যিটো হৈছে ওমেগা স্কুৱেৰ এ স্কুৱেৰ পাৰ্টিকলৰ এক অৰ্ধভৰ আমি এইটো কাৰ্যৰ টাৰ্মত লিখিম মই কাৰ্যৰ বাবে যে ব্যৱহাৰ কৰিম কিয়নো মই প্ৰসাৰৰ বাবে এ ব্যৱহাৰ কৰি আছো গতিকে যে ইন্টিগ্ৰেল মাইনাছৰ পৰা এলৈ পি ডি এক্স টাইমছ 2ৰ বাহিৰে আন একো নহয় যি 4 টাইমছ 0ৰ পৰা এ পি ডি এক্সৰ দৰে একে যিটো আন একো নহয় কিন্তু 4 টাইমছ 0ৰ পৰা এ স্কুৱেৰ ৰুট মুঠ শক্তিৰ এক অৰ্ধ এম ওমেগা স্কুৱেৰ এ স্কুৱেৰ মাইনাছ পোটেনচিয়েল এনাৰ্জি এক অৰ্ধ এম ওমেগা স্কুৱেৰ এক্স স্কুৱেৰ যিটো কাইনেটিক এনাৰ্জি ডিভাইডেড বাই পি স্কুৱেৰ অভাৰ 2m পি স্কুৱেৰ অভাৰ 2m আন একো নহয় কিন্তু ই মাইনাছ ভি এক্স গতিকে মোৰ ওচৰত 2m স্কুৱেৰ ৰুট ও থাকিব সেইটোৱেই কাৰ্য গতিকে কাৰ্য যে 2m টাইমছৰ 4 টাইমছ স্কুৱেৰ ৰুট হ'বগৈ যিটো হ'বগৈ সেয়া হ'ল m অভাৰ 2 টাইমছ ওমেগাৰ m স্কুৱেৰ ৰুট আৰু কাষত মোৰ 0ৰ পৰা a স্কুৱেৰ ৰুট অফ a স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ ডি এক্স আছে এয়া একো নহয় কিন্তু 4 m ওমেগা টাইম 0 a স্কুৱেৰ ৰুট অফ a স্কুৱেৰ মাইনাছ এক্স স্কুৱেৰ ডি এক্স এই ইন্টিগ্ৰেল হৈছে গণনা কৰিবলৈ সহজ আৰু এই ভেলু 5/4 a স্কুৱেৰ টাইমছ 4 m ওমেগা হয় যিটো তেতিয়া পাই m ওমেগা এ স্কুৱেৰ হৈ পৰে যিটো ভেলু মনত পেলোৱা যে শক্তি ই হৈছে এক অৰ্ধ m ওমেগা স্কুৱেৰ এ স্কুৱেৰ যে পাই m ওমেগা এ স্কুৱেৰ হ'বলৈ ওলাই আহিছে গতিকে এইটোৱে তোমাক ই বাই জে ইকুৱেলছ ওমেগা অভাৰ 2 পায় বা ই ইকুৱেলছ ওমেগা অভাৰ প্ৰদান কৰে দুলনৰ ফ্ৰিকুৱেন্সি টাইমছ যে ডি যে হৈছে নিউ মই তোমাক এটা উদাহৰণৰ জৰিয়তে দেখুৱাইছো আমি আন এটা উদাহৰণ লওঁ আহা আমি এটা বাক্সত পাৰ্টিকল লওঁ আহা ক্লাছিকেলি শক্তি হৈছে এক অৰ্ধ এম ভি স্কুৱেৰ বা লগতে পি স্কুৱেৰ অভাৰ 2m আৰু কাৰ্যটো গোটেই সময়ছোৱাত পি ডি এক্স হয় আৰু এইটো 2lp হয় গতিকে পি একো নহয় কিন্তু যে অভাৰ 2l আৰু সেয়েহে শক্তি যে স্কুৱেৰ অভাৰ 8ml স্কুৱেৰ হ'বলৈ ওলাই আহে যিয়ে মোক যে অভাৰ 4 ml স্কুৱেৰ সমান হ'বলৈ দিয়ে যিটো 2l যে হৈছে 2lp গতিকে 2lp অভাৰ 4 ml স্কুৱেৰ গতিকে আমি এটা বাকচ dz পাৰ্টিকলত যি পাইছিলো সেয়া 2lp অভাৰ 4 ml স্কুৱেৰৰ বাহিৰে আন একো নহয় যিটো একো নহয় কিন্তু p অভাৰ m হৈছে দুটা এলৰে বিভক্ত ভেলোচিটি যিটো পুনৰ দুলন নিউৰ ফ্ৰিকুৱেন্সি এইটো 2 উদাহৰণ তৃতীয় উদাহৰণ আমি উদাহৰণ নম্বৰ 3 লওঁ য'ত এটা পাৰ্টিকল কেন্দ্ৰীয় পোটেনচিয়েলৰ চাৰিওফালে গৈ আছে এই ক্ষেত্ৰত শক্তি ধৰি লোৱা
এই ব্যাসাৰ্ধ স্থিৰ শক্তিৰ একো নহয় কিন্তু L স্কুৱেৰ য'ত L হৈছে কোণীয় মোমেন্টাম যিটো 2mr স্কুৱেৰৰ দ্বাৰা বিভক্ত যদি ব্যাসাৰ্ধ r প্লাছ হয় যিকোনো পোটেনচিয়েল এনাৰ্জি r আৰু মনত পেলোৱা যে এই গতিৰ বাবে একচন যে ইয়াক যে ফাই বুলি ক'ব দিয়া যি হৈছে ইণ্টিগ্ৰেল L d ফাইৰ সমান যিটো 2 পাই L একো নহয় কিন্তু যে ফাই অভাৰ 2 পাই আৰু সেয়েহে মই শক্তি L স্কুৱেৰ হিচাপে লিখিব পাৰো যিটো যে ফাই স্কুৱেৰ r পাই স্কুৱেৰ mr স্কুৱেৰ প্লাছৰ দ্বাৰা বিভক্ত যিকোনো VRS যিহেতু কোনো ভি নাই গতিকে VR স্থিৰ হৈ থাকে আৰু সেয়েহে DE অভাৰ D যে ফাই অভাৰ 4 পাই স্কুৱেৰ mr স্কুৱেৰ বাহিৰে আন একো নহয় আৰু কোণীয় মোমেন্টামৰ টাৰ্মত যে ফাই লিখিবলৈ দিয়া যি হৈছে mvr টাইমছ 2 পাই ডিভাইডেড বাই 4 পাই স্কুৱেৰ mr স্কুৱেৰ আৰু কেইটামান টাৰ্ম বাতিল কৰো আহা এই m বাতিল কৰে এইটোৱে rৰ এক বাতিল কৰে সেয়েহে এই r বাতিল কৰে আৰু 2 পাই বাতিল কৰো আহা এই 2 পাই এই 4 পাই স্কুৱেৰৰ সৈতে বাতিল কৰে আৰু তুমি 2 পাই পোৱা যিটো v অভাৰ r n অভাৰ 2 পাই বাহিৰে আন একো নহয় যিটো ওমেগা অভাৰ 2 পাই যিটো পুনৰ নিউ হয় মই তোমাক যি দেখুৱাইছো সেয়া হ'ল এই ফলাফল d বাই d যে নিউ ক্লাছিকেলৰ সমান উদাহৰণৰ জৰিয়তে মই তোমাক দেখুৱাইছো যে এইটো মেকানিকেলি সঁচা আৰু কোৱান্টাম আমি দেখুৱাইছো যে ডাঙৰ ভেলুৰ ডেল্টা ই অভাৰ এইচলৈ n ওচৰ চাপি অহাৰ লগে লগে টাউ টাইমছ নিউ ক্লাছিকেললৈ যায় কিছুমান 2 ফলাফল আমাৰ 2 ফলাফল আছে ক্লাছিকেল DE DJ ইকুৱেলছ নিউ ক্লাছিকেল আৰু ইয়াত কোৱান্টাম n টেন্ডিং টু ইনফিনিটি ডেল্টা ই অভাৰ এইচ টাউ ক্লাছিকেলৰ সমান এতিয়া আমি 2 পৃথক কৰিম যি ধৰণে কৰো সেই ধৰণে মই জানো ডেল্টা ই হৈছে n মাইনাছ ই n মাইনাছ টাউ যাক ডাঙৰ এনৰ বাবে লিখিব পাৰি মই ইয়াক পাৰ্চিয়েল ই অভাৰ পাৰ্চিয়েল যে ডেল্টা যে হিচাপে লিখিব পাৰো কিয়নো যদি তুমি টাও অতি কম সংখ্যাৰে সলনি কৰা তেন্তে যে বহুত ডাঙৰ হ'ব তুমি আমি সৰু সংখ্যাৰ দ্বাৰা টাও সলনি কৰিব পাৰা যদি গোটেই বস্তুটো কন্টিনিউ ৰখা হৈছে তুমি কাৰ্যকৰীভাৱে লিখিব পাৰা ইনফাইনাইটলি ডাঙৰ সংখ্যা এটাৰ উপস্থিতিত 1 বা 2 সলনি কৰাটো অতি সৰু আৰু যেতিয়া মই NH স্তৰৰ পৰা মাইনাছ টাও স্তৰলৈ জঁপিয়াই যাওঁ তেতিয়া মোৰ যে NHৰ পৰা n মাইনাছ টাও এইচলৈ যায় যাৰ অৰ্থ হৈছে যে ডেল্টা যে হৈছে টাও এইচ গতিকে মোৰ ডেল্টা ই DE ডি যে টাইমছ ডেল্টা যে সমান আছে যি DE ডি যে টাইমছ টাও এইচ বা ডেল্টা ই এনৰ পৰা n মাইনাছ টাও অভাৰ এইচলৈ যায় কিন্তু টাও টাইমছ নিউ ক্লাছিকেলৰ বাহিৰে আন একো নহয় গতিকে আমাৰ ওচৰত যি দেখুওৱা হৈছে সেয়া হ'ল নিউ n টু n মাইনাছ টাও ইকুৱেলছ টাও নিউৰ
ফলাফল ক্লাছিকেল এটা সন্নিপাত নহয় কিন্তু এটা মৌলিক ফলাফল নীতি আৰু ইয়াক কৰেছপন্ডেন্স নীতি বুলি কোৱা হয় মই এইটো বৰে কোৱাৰ কৰেছপন্ডেন্স নীতি লিখিম এইটো ফ্ৰিকুৱেন্সিৰ টাৰ্মত দেখা যায় কিন্তু তেওঁ এতিয়া কৈছে যে বৃহৎ কোৱান্টাম নম্বৰৰ বাবে কোৱান্টাম ফলাফল কৰেছপন্ডেন্স ক্লাছিকেল ফলাফললৈ যায় সেয়েহে মই আশা কৰিব পাৰো যদি মই ক্লাছিক ফলাফলবোৰ ভালদৰে জানো যে মই ঘূৰি যাব পাৰো আৰু এটা সৰু n ভেলুৰ বাবে যাব পাৰো আৰু কোৱান্টাম থিয়ৰী কি হ'ব সেয়া অনুমান কৰিব পাৰো মোক এই লেকচাৰটোৰ কি প্ৰভাৱ আছে সেয়া কৈ শেষ কৰিব দিয়া গতিকে যদি মই তিনিটা উদাহৰণলৈ গতিটো পূৰণ কৰোঁ মই এই পাৰ্টিকলটো এটা বাক্সত লম মই হাৰমনিক অচিলেটৰটো লম আৰু মই এই ইলেক্ট্ৰনটো ইয়াত এটা বৃত্তত ঘূৰাম যদি মই শূন্যৰ মাজত x বনাম t প্লট কৰোঁ আৰু x সমান l গতি এনেদৰে দেখা যায় য'ত এই টাইমটো 2l/h বা ফ্ৰিকুৱেন্সি সংশ্লিষ্ট ফ্ৰিকুৱেন্সি 2l/v সংশ্লিষ্ট ফ্ৰিকুৱেন্সি v/2lৰ সমান দ্বিতীয় ক্ষেত্ৰত গতি হাৰমনিক দেখা যায় আৰু এই টাইম পিৰিয়ড আৰু ফ্ৰিকুৱেন্সি ω/2π হয় ইয়াত এক ফ্ৰিকুৱেন্সি থাকে আৰু ইয়াত তৃতীয় ক্ষেত্ৰটো ই হৈছে বৃত্তাকাৰ গতি এইটো গতিৰ ইউনিক ফ্ৰিকুৱেন্সি মই এইটো ফুৰিয়াৰ চিৰিজৰ জৰিয়তে বৰ্ণনা কৰিম প্ৰথম ক্ষেত্ৰত x সামেশন হিচাপে দিয়া হ'ব টাউ e⁻i টাউ ওমেগা টিৰ বাবে কিছুমান কোএফিচিয়েন্ট য'ত ওমেগা হৈছে 2π নিউ যি হৈছে মৌলিক ফ্ৰিকুৱেন্সি কিন্তু যিহেতু ই সম্পূৰ্ণৰূপে হাৰমনিক নহয় ইয়াত আৰু বহুতো হাৰমনিক থাকে দ্বিতীয় ক্ষেত্ৰত x হৈছে সম্পূৰ্ণৰূপে হাৰমনিক সেয়েহে এয়া হৈছে কিছু প্ৰসাৰ e⁻i ওমেগা টি প্লাছ আন এটা উপপ্ৰসাৰিত ষ্টাৰ e⁻i ওমেগা টি তৃতীয় ক্ষেত্ৰত য'ত এই বৃত্তাকাৰ গতি x ফাইভ ব্যাসাৰ্ধ r কচাইন হিচাপে দিয়া হ'ব যি হৈছে ওমেগা টিৰ r কচাইন এইটো এক ফ্ৰিকুৱেন্সি আৰু y ওমেগা টিৰ r চাইন হিচাপে দিয়া হ'ব সেয়েহে প্ৰথম ক্ষেত্ৰত য'ত এটা পাৰ্টিকলে এটা বাক্সত এটা পাৰ্টিকল কৰি আছে ঘূৰি আহে আৰু চতুৰ্থ গতিটোত ফ্ৰিকুৱেন্সি v/2l থাকে আৰু ইয়াৰ উচ্চতৰ হাৰমনিক থাকে সেয়েহে যদি এই পাৰ্টিকলটোৱে কি ৰেডিয়েট কৰে এইটোৱে সকলো ফ্ৰিকুৱেন্সি v/2l আৰু উচ্চতৰ হাৰমনিক থাকে আনহাতে এই ক্ষেত্ৰত গতিটোত কেৱল এটা ফ্ৰিকুৱেন্সি থাকে
গতিকে যদি এইটো কি ৰেডিয়েট কৰিব লাগে তেন্তে সেইটো নিৰ্দিষ্ট ফ্ৰিকুৱেন্সি ওমেগা ৰেডিয়েট কৰিব যি কে অভাৰ এমৰ স্কুৱেৰ ৰুট বা নিউ ইকুৱেলছ ওমেগা অভাৰ 2 পাই আৰু তৃতীয় ক্ষেত্ৰত পুনৰ x আৰু y এক ফ্ৰিকুৱেন্সিৰ সৈতে পৃথক হয় যাক তুমি L হিচাপে লিখিব পাৰা কোণীয় মোমেন্টাম অভাৰ m r স্কুৱেৰ ইকুৱেলছ ওমেগা বা নিউ ইকুৱেলছ ওমেগা অভাৰ 2 পাই আৰু এই ক্ষেত্ৰত পাৰ্টিকলটোৱে ক্লাছিকেলি কেৱল এক ফ্ৰিকুৱেন্সি ৰেডিয়েট কৰে এইবোৰ ব্যৱহাৰ কৰি আৰু কোৱান্টাম ফলাফলৰ সৈতে কৰেস্পন্ডেন্স প্ৰস্তুত কৰি মই তোমাক পৰৱৰ্তী লেকচাৰ দেখুৱাম কেনেদৰে বাছনিৰ নিয়মলৈ লৈ যায় গতিকে এই লেকচাৰটো সমাপ্ত কৰিবলৈ মই পুনৰ কৰেস্পন্ডেন্স নীতি লিখিম যিটো আমাৰ পৰৱৰ্তী 2 বা 3টা লেকচাৰৰ বাবে পথ প্ৰদৰ্শক নীতি হ'ব সেয়া হ'ল কোৱান্টাম নম্বৰ ডাঙৰ হোৱাৰ লগে লগে সকলো কোৱান্টাম ফলাফল ক্লাছিকেল ফলাফললৈ যায়